অবশেষত বাগবৰ সমষ্টিৰ বহু বিতৰ্কিত বিধায়ক শ্বেৰমান আলীৰ পিয়াছৰ প্ৰত্যাহাৰ কৰা হৈছে। আজি সংবাদমেল যোগে এই কথা ঘোষণা কৰে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। এদিন পূৰ্বে শ্বেৰমান আলীৰ এটা ভিডিঅ' ভাইৰেল হৈছিল য'ত শ্বেৰমান আলীয়ে নিজৰে দেৰক্ষীজনক অশালীন মন্তব্য কৰিছিল, গালি গালাজ কৰিছিল। শ্বেৰমান আলীৰ এই ভিডিঅ'টো ভাইৰেল হোৱাৰ পিছতে সামাজিক মাধ্যমত যথেষ্ট চৰ্চা হৈছিল। কিদৰে এজন জনপ্ৰতিনিধিয়েই ৰাজহুৱা স্থানত এজন আৰক্ষী বিষয়াক নাইবা নিজৰে দেৰক্ষীজনক অশালীন মন্তব্য কৰিব পাৰে, গালি গালাজ কৰিব পাৰে। এই সন্দৰ্ভত আজি জি পি সিঙক প্ৰশ্ন সোধা হৈছিল শ্বেৰমান আলীৰ বিৰুদ্ধে কিবা ব্যৱস্থা গ্ৰহণ কৰা হ'ব নেকি। এই সন্দৰ্ভত জি পি সিঙে উত্তৰ দি কৈছে যে শ্বেৰমান আলীৰ পিয়াছো ইতিমধ্যে প্ৰত্যাহাৰ কৰা হৈছে আৰু আগন্তুক দিনত এইবিলাক চালি জাৰি চাহিয়ে শ্বেৰমান আলীক পুনৰ পিয়াছো দিয়া হ'ব। কিন্তু শ্বেৰমান আলীয়ে পিয়াছো প্ৰত্যাহাৰ কৰাৰ পিছতেই মন্তব্য কৰি কৈছে যে যদিহে মোৰ কিবা হয় তেনেহ'লে কিন্তু ইয়াৰ বাবে দায়ী হ'ব অসম চৰকাৰ। আমি আপোনালোকক দেখুৱাই লৈছোঁ শ্বেৰমান আলীৰ পিয়াছো প্ৰত্যাহাৰ কৰা সন্দৰ্ভত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে কি কৈছিল। এইটো পৰহি আমাৰ চকুত পৰিছিল, তাৰপিছত এই বিষয়ে মই এ ডি জি ছিকিউৰিটিৰ লগত কথা পাতিছিলোঁ। ডিটেইল এনালিচিছ কৰি আমি যোৱাকালি মাননীয় এম এল এ শ্বেৰমান আলী ডাঙৰীয়াৰ পিয়াছোটো প্ৰত্যাহাৰ কৰিছোঁ আৰু নেক্সট আমি আকৌ থ্ৰেট এছেছমেণ্ট কৰিম অলছো ৰিলেটিং টু হাও দিছ ইনচিডেণ্ট টু প্লেচ। তাৰপিছত আমি নেক্সট ডিচিজন ল'ম যে তেখেতক আকৌ পি এছ অ' দিব লাগে নে দিব নালাগে। কিন্তু এজ থিংছ ষ্টেণ্ড টুডে যোৱাকালি আমি পি এছ অ'টো উইথড্ৰ কৰিছোঁ।